सलाम अलैकुम भाई जान। वालेकुम अस्सलाम, काम की बात सुन। जी बोलिए। फ्रेश माल चाहिए, एकदम नया मिल जाएगा, लेकिन डेढ़ महीना तो लगेगा। कोई बात नहीं, अगले महीने 20 तारीख तक अब्दुल भाई दुबई से आ रहा है, तब तक जुगाड़ हो जाना चाहिए, तुम्हें मुंह मांगी कीमत मिलेगा। ठीक है। কত আছে আসু গলিতে কাম কর মুখ লক কর কথা আছে ঠিক আছে গই আসু ভাইজান রাহুল আহিছে এজন নতুন অসমীয়া ছোৱালী আনিবলৈ টাইমটো লাগিব। কিতনা টাইম লাগেগা? এক দো মহিনে লে লে, আগৰ তুমছে না হ' পায়ে তো ইকবাল কো বলো কিয়া? না না, ডেৰ দো মহিনা এনাফ হয়, হৈ যাব কাম। ওকে, খুদা হাফিজ। খুদা হাফিজ। টকা কিমান দিব? তোক কিমান লাগিব? বনানি তাইটো হিন্দু ছোৱালী, কামটো অকণমান জটিল হ'ব। রাহুল বৰা। ঐ, আমাৰ ক্লাছত নতুন ছোৱালী এজনী আহিছে। হয় নেকি? কি নাম? ৰুকছানা। তই কেনেকৈ গম পালি? কিয়, লাষ্ট ক্লাছত যে লগ পাইছিলোঁ, আৰু তই দেখোন লাষ্ট ক্লাছত যোৱাই নাছিলি। হাই। হেল্ল'। কেনেকুৱা লাগিল আজি ক্লাছ কৰি? একদম মজা। কাম কিমান আগবাঢ়িছে? মোৰ কৰিবলগীয়া কাম মই কৰিলোঁ, এতিয়া তোৰ কাম। মই কি কৰিব লাগিব? তই ইয়াত ক'ৰ পৰা আহিলি? এই উজান বজাৰৰ পৰা আহিলোঁ। আৰু তই ক'ৰ পৰা আহিলি? আৰু এয়া কোন? আমি টিউচনৰ পৰা আহিলোঁ। এয়া মোৰ ভাল বান্ধৱী হয় বনানী। হাই। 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 ৰাহুল বৰা হা? লগ পাই ভাল লাগিল, লগ পাই থাকিম আৰু। বাই। বাই। সাগৰ দেখিছা নে কেতিয়াবা? নাই দেখা। কেতিয়াবা সাগৰৰ বালিত বালিঘৰ বনাবলৈ মন নাযায় নে? বহুত মন যায়। মনক হেনো বান্ধি ৰাখিব নাপায়। কোনে কৈছে? মই কৈছো। काम कितने तक आगे बढ़ा है? जल्दी हो जाएगा। देख भाई, पैसा का टेंशन मैंने तुझको नहीं दिया है, सिर्फ काम हो जाना चाहिए। हो जाएगा भाई जान। ओए ओए, को की होइसे आजकल मोबाइल त इमान बिजी होय थाको जे? आइबो आइकु कीबा प्रेम से होइसे ने क्या को? तुम्हारे पास 15 दिन तक टाइम है। जी भाई जान। काम हो जाना चाहिए। हो जाएगा भाई जान। বোলা কলকাতা বা বেংগালুরু যাও। কি কোয়া, বলিয়া হইছা নাকি? তোমার প্রেমত বলিয়া হইছো, বোলা না। পগলামি খন নকৰিবা, এয়া সম্ভব নহয়। সম্ভব তই কৰিব লাগিব। কেনে কৰি? ব্ল্যাকমেইল। কি, মাথা বেয়া হল নাকি তোর? হাতত 10-15 দিন নাই, আর তই এতিয়া উল্টা পুল্টা কথাবোৰ কৈ আছ। তেনেহলে সিধা কথা কওঁ শুন। ক, এজনী ছোৱালীয়ে সঁচা ভাল পোৱাৰ বাবে সকলো কৰিব পাৰে, কেৱল লৰাজনে
তার ফাইদা উঠাব জানিব লাগিব। মানে হেই প্রেমৰ ব্ল্যাকমেইল? তোমাৰ ভালপোৱা কিমান সঁচা মই জানো। তুমি মোৰ ভালপোৱা খণ্ডে কৰিছা? মোৰ ওপৰত তোমাৰ কিমান বিশ্বাস আছে মই জানো। মাত্ৰ দুদিনৰ কাৰণে তোমাক মই কলিকতাত লগ ধৰিছিলোঁ, তোমাৰ ভালপোৱা, তোমাৰ বিশ্বাস। আৰে তুমি নুবুজা কিয়? মাক কি বুলি ক'ম? আৰে ফুৰিবলৈ যোৱা বুলি ক'বা। কাৰ লগত বুলি সুধিলে? লগৰ ছোৱালীৰ লগত। কলেজৰ এক্সকাৰ্ছনত যোৱা বুলি ক'বা? ৰ'বাচোন, ভাবিব লাগিব। ভাবিব নালাগে, যাবই লাগিব, নহ'লে মই কিন্তু বহুত বেয়া পাম। হ'ব দিয়া। কিন্তু সৰুৰে পৰা মইতো কোনোদিনে অকলে এৰা নাই, বৰ ভয় লাগে অ' মাজনী। মা তুমি নুবুজা কিয়? মই অকলে নাযাওঁ নহয়, লগতে ৰুকচানা যাব, মণি যাব, আমি মুঠতে পোন্ধৰজনী ছোৱালী যাম। আৰু হেমন্ত ছাৰতো যাবই, এতিয়া মই ডাঙৰ হ'লো নহয় মা। সেইকাৰণেইতো ভয় লাগে, ডাঙৰ হ'লি, গাভৰু হ'লি, ক'ৰবাত যদি কিবা এটা। ইহ কি যে কথাবোৰ কৈ থাকা নহয় মা। হেল্ল' হেল্ল' আপুনি বনানী শইকীয়াৰ মাক নেকি? হয়, আপুনি কোনে ক'লে? মই সদৰ থানাৰ পৰা কৈছোঁ। হা, বনালী কিবা হৈছে নেকি ছাৰ? আপুনি যিমান পাৰে সোনকালে থানালৈ আহক, সকলো কথা ইয়াতে গম পাব। মা মোক পাৰিলে ক্ষমা কৰি দিবি, তোক বহুত ফাঁকি দিলোঁ, আজি নিজৰ ভুলৰ বাবে মই সৰ্বস্ব হেৰুৱালোঁ। তোক অকলশৰীয়া কৰাৰ বাবে মোৰ আৰু একো উপায় নাই, সিহঁতকেইটাই মোক। মোৰ ক'বলৈ ভাষা নাই মা, লাজে ভয়ে অপমানে জীয়াই থাকিনো কি কৰিম? মা কষ্ট কৰি হ'লেও ভণ্টিক মানুহ বনাবি, অহা জনমত মানুহ হৈ জন্ম লওঁ যদি তোৰ গৰ্ভতে জন্ম লওঁ, কিন্তু নাৰী হৈ নহয় পুৰুষ হৈ, নাৰী হৈ জীয়াই থাকিবলৈ এইখন সমাজে নিদিয়ে মা। ইতি তোৰ বনানী।